হেল্ল' ফ্ৰেণ্ডছ, এয়া আমি ক'ৰবালৈ যাবলৈ ওলালোঁ। ক'ৰবাত মানে বিয়ালৈ। তাৰ বাবে লৰালৰিকৈ শাড়ীখন পিন্ধি ল'লোঁ। নিজে নাজানো তথাপিও পিন্ধি ল'লোঁ। কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব। তাৰপিছতে আমি এয়া গোটেইখিনি আমি ঘৰৰে হয়, সেইবাবে এটা গাড়ীতে এনেকৈ উঠি ল'লোঁ। আৰু এইফালে পিছফালে বেটা ল'ৰা তাৰ বমাৰ কোলাত। তাৰপিছতে আহি দেখিলোঁ যে বিয়া ঘৰ, কিন্তু এয়া আমি যাব লগাটো নহয়। তাৰপিছতে আমি দোকানৰ পৰা গিফ্ট ল'বৰ কাৰণে নামিলোঁ আৰু ইয়াতে বাহঁতে লৈ আছে, কিন্তু মোৰ তাতে পচন্দ নহ'ল। তাৰ বাবে মই আন এটা দোকানলৈ গ'লোঁ আৰু এইফালে বাজনা বাজি আছে, ল'ৰাই নাচি আছে। এয়া আৰু এটা বস্তু লক্ষ্য কৰিছানে নাই চাচোন। মোৰ মানে ইমানেই লৰালৰিকৈ ওলাই আহিলোঁ বিয়ালৈ, চোৱাচোন কাণত একো নাই, মানে যে পিন্ধিম এইখিনিও টাইম কণ নাই, যিহেতু আৰু 8টাই বাজিছে সেইকাৰণে। আৰু ইয়াতে দোকানত আহি মানে দুটা কাম কৰিলোঁ একেলগে। এইফালে কাণৰ দেখাব দিলোঁ চিম্পুল সৰুকৈ, আৰু লগতে আমি গিফ্টখিনিও চাব বিচাৰিলোঁ। তাৰপিছতে বহুতকেইটা উলিয়াই দিয়াৰ পিছতে আমি এটা পেকিং কৰিব দিলোঁ। আৰু এইফালে চোৱাচোন, ল'ৰায়ো জানে যে আমি ক'ৰবালৈ যাবলৈ লৈছোঁ। আৰু ইয়াতে এতিয়া কিবা এটা বস্তু লক্ষ্য কৰি আছিল, কিন্তু আমি সোধাতে এনেকৈ এইটো বুলি দেখুৱাই দিলে, কিন্তু কি সেয়া নাজানো। ইফালে মানে খোৱা বস্তুৰ পেকেজো নাছিল, অকল মানে ক্ৰীম কিবা বহুত বস্তু আছিল। তাৰপিছতে আমি আহি গাড়ীত উঠিলোঁ। গাড়ীত উঠি ইয়াতে আৰু এটা বিয়া আছিল ওচৰতে। তাৰ কিছু সময়ৰ পিছতে আমি বিয়া ঘৰ পালোঁ। আৰু ল'ৰাক চোৱা নাচি দিয়ে, হাতটো দেখিছানে? আৰু আমি এনেকৈ বিয়া ঘৰলৈ সোমাই গ'লোঁ। এইফালে মাক পুতেক, আৰু দেখিছা নহয় মোৰ হাতত ইমান ডাঙৰ কিহৰ টোপোলা। সকলোৱে চাগে মোকে চাই আছিলে, নাজানো। আহি আমি সেইফালে কইনাজনী দেখিলোঁ আৰু ইয়াতে বহি দিলোঁ। এইফালে ল'ৰা কইনা চাই আছে, মোবাইলত নাচায়ে, চোৱাচোন। আপোনালোককো দেখুৱাইটো কইনাজনী, সেইজনী ধুনীয়া দেই। আৰু আমি এইফালে আহিলোঁ, কইনাজনীৰ লগত কথা পাতি আছোঁ ল'ৰাক লৈ। আৰু লগতে ভাবিলোঁ যে আমি গিফ্টখিনিও দি দিওঁ একেবাৰে, নহ'লে ধৰি থাকিব লাগে। তাৰপিছতে দিলোঁ আমি গিফ্ট দিয়াৰ পিছতে ইয়াতে চোৱাচোন, ল'ৰা আকৌ নাচিছে। এইফালে ইয়াতে অলপ টাইম পাছ কৰিলোঁ। টাইম পাছ মানে কি, কাৰোবাৰ লগত মই কথা পাতি আছিলোঁ ইয়াতে। আৰু এইফালে ল'ৰাক বাপেকো আহি পাইছে, আৰু মই দেখুৱাই দি আছোঁ। চাগে দেখি পোৱা নাই, সেইবাবে মই দেখুৱাই দিছোঁ। আৰু এইফালে কইনাজনীক আৰু এবাৰ চাই লোৱা ভালকৈ, ধুনীয়া আমাৰ কইনাজনী। আৰু এইটো ল'ৰাৰ ড্ৰেছটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। এই ড্ৰেছটো আমি দুৰ্গা পূজাতে অনা হৈছিল, কিন্তু যিহেতু পূজা এদিনেই চালোঁ, সেইকাৰণে পিন্ধোৱাৰ সুবিধাটো পোৱাই নাই। সেইবাবে যিহেতু এতিয়া বিয়াৰ ছিজন, বিয়াতে পিন্ধাই দিলোঁ। আৰু এইফালে চোৱা, কণমানিহঁতে খেলি আছে। আৰু এইফালে চোৱা, ভাই বেহেন কা প্যাৰ। বহুত দিন পিছত যিহেতু লগ পাইছে ভায়েকক, সেইবাবে
মৰম কৰি আছে। এইফালে চোৱা ল'ৰাই খেলি আছে তেওঁৰ ভিনদেউৰ লগত। এইফালে চোৱা খোজকাঢ়ি আছে, লগতে ইফাল সিফাল কৰি আছে। আজি মানে ল'ৰাই বহুত সুখী হৈ আছে, এনেই কাৰো কোলাত নাযায়, কিন্তু আজি চোৱাচোন যেনেকৈ যোনে লৈছে তেনেকৈয়ে গৈছে। তাৰপিছতে আমাক খাব মাতিলে আৰু আমি উঠিলোঁ, উঠি কেনে খাব গ'লোঁ, যিহেতু ৰাতিও হৈছে আৰু এইফালে আমি ঘৰ যাব লাগিব আৰু ল'ৰাৰো যিহেতু শোৱাৰ টাইম হৈছে, সেইবাবে আমি খাই বৈ উঠিলোঁ। উঠি এনেকৈ মানে আমি বহুকেইজন আছিলোঁ, তাৰ বাবে অলপ টাইম ৰখিব লগা হ'ল বাৰু। এয়া ল'ৰাক লৈ, ল'ৰাক যিহেতু বিয়াত অহাৰ পৰাই মানে এজনৰ পিছত আনজনৰ লগত গৈ আছে, মই চান্সে পোৱা নাই। এয়া খাই উঠাৰ পিছত মই ল'ৰাক পালোঁ আৰু এইফালে মিষ্টি পানো খালোঁ। এয়া খাই কিন্তু কিছু সময় ৰখিলোঁ, ৰখাৰ পিছতে আৰু এটা পান খাই আমি ঘৰলৈ বুলি ওলাই আহিলোঁ। এইটো ভিডিঅ'ত ইমানেই আছিলে, আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।